প্ৰতিদিনে নেমু খালে শৰীৰত কি ঘটিব পাৰে? সুস্বাদু ৰসাল তথা ভিটামিন সি সমৃদ্ধ নেমুক সুপারফুড হিচাপে বিবেচনা কৰা হৈছে, যিয়ে বিভিন্ন ধৰণে শৰীৰৰ উপকাৰ সাধন কৰে। এই সাইট্ৰিক ফলবিধ বিশ্বৰ প্ৰতিটো ৰান্ধনী ঘৰৰ এবিধ প্ৰধান খাদ্য সামগ্ৰী বুলি জনা যায়। নেমুৱে হজম শক্তিক উন্নত কৰাত সহায় কৰে। অকণমান নিমখৰ সৈতে নেমুৰ টুকুৰা খালে বমি বমি ভাৱ নিয়ন্ত্ৰণ হোৱাত সহায় কৰে। নেমু খোৱাৰ ফলত মুখৰ ৰুচি বাঢ়ে। ছালৰ স্বাস্থ্যৰ কাৰণে নেমু উত্তম বুলি জনা যায়। নেমুত উচ্চ মাত্ৰাত কপাৰ, পটেছিয়াম, জিংক, এণ্টি অক্সিডেণ্ট, ভিটামিন B6, মেগনেছিয়াম আদি পোৱা যায়। নিয়মিতভাৱে নেমু খালে শৰীৰৰ কি উপকাৰ সাধন হয় জানোৱা হওক। শৰীৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বঢ়োৱাত নেমুৱে যথেষ্ট অৰিহণা যোগায়। নেমুত প্ৰচুৰ পৰিমাণে ভিটামিন C তথা এণ্টি অক্সিডেণ্ট থাকে বাবে ৰোগ প্ৰতিৰোধ ক্ষমতাক শক্তিশালী কৰাত ই সহায় কৰে। নেমুৱে চৰ্দি তথা ফ্লুৰ লক্ষণ সৃষ্টিকাৰী জীৱাণুৰ বিৰুদ্ধে যুঁজ দিয়ে। এগিলাচ কুহুমীয়া পানীৰ সৈতে নেমুৰ ৰস মিহলাই তাত এচামুচ মৌ দি খালে চৰ্দি কাহ আদিৰ পৰা পৰিত্ৰাণ পাব পাৰি। প্ৰতিদিনে নেমু খোৱাৰ অভ্যাস কৰিলে কলেষ্টৰেলৰ মাত্ৰা কমোৱাত সহায় কৰে। জাৰ্নেল অৱ চিৰ'প্ৰাক্টিক মেডিচিনৰ দ্বাৰা পৰিচালিত এটা গৱেষণা অনুসৰি ভিটামিন C LDL বা ক্ষতিকাৰক কলেষ্টৰেলৰ মাত্ৰা কমোৱাত অৱদান যোগায়। ইয়াৰ উপৰি নেমুত ফ্লেভেনয়েড থাকে, যিয়ে ট্ৰাইগ্লিচেৰাইড তথা LDLৰ মাত্ৰা কমোৱাত প্ৰমাণিত। চাইট্ৰিক এচিডযুক্ত নেমুত দ্ৰৱণীয় ফাইবাৰ পোৱা যায়, যি নিয়মিত অন্তৰৰ গতিবিধি নিয়ন্ত্ৰণ কৰে তথা হজম হোৱাত সহায় কৰে। নেমুত থকা প্ৰধান ফাইবাৰ পেক্টিন, যিয়ে অন্তৰৰ স্বাস্থ্য অটুট ৰাখে, চেনি বা ষ্টাৰ্চৰ হজমৰ হাৰক ত্বৰান্বিত কৰে। এগিলাচ পানীত মৌ আৰু নেমুৰ ৰস মিহলাই সেৱন কৰিলে শৰীৰৰ কাৰণে বিস্ময়কৰ ভাল ফল পোৱা যায়। নেমুত থকা ফাইবাৰ খোৱাৰ পাছত প্ৰসাৰিত হয়, যিয়ে আপোনাক দীৰ্ঘ সময়ৰ বাবে তৃপ্ত কৰি ৰাখে। এই সময়ত আপুনি অপ্ৰয়োজনীয় খাদ্য খোৱাৰ পৰা বিৰত থাকে, যাৰ ফলত শৰীৰৰ ওজন বৃদ্ধিৰ ভয় নাথাকে। আপুনি যদি কিডনীৰ পাথৰৰ সমস্যাত ভুগিছে, তেনেহ'লে নেমুৱে এই সমস্যাৰ পৰা সকাহ দিব পাৰে। নেমুত থকা চাইট্ৰিক এচিডে কিডনীৰ পাথৰ প্ৰতিৰোধতো সহায় কৰে। নেমুৰ ৰসে মূত্ৰনলীত চাইট্ৰেট গঠন কৰে, যিয়ে পাথৰৰ স্ফটিকৰ বিকাশ ৰোধ কৰাত সহায় কৰে। গুৱাহাটীৰ ৰূপনগৰৰ পৰা ৰাতুল ৰাজবংশীৰ সহযোগত ভাস্কৰ জ্যোতি আচাৰ্য, নিউজ হেল্থ প্লাছ।